brightest entertainment's presence. Mon Mandir, Mon Mandir, Mon Mandir. Kiyo na jano? Ajikali amar majot kotha khole kasiya hoy. Nandita jen dine dine obuj hoy porise. Asolote ekidin tumalok bahut dukhot asa. Oshantit asa. Hei karone hoytu tumalokor majot enekuabur hoi ase. Hobo pare. হে কারণে কইছো দীপন তুমি নিজকে সংযত কৰিবলে চেষ্টা কৰিবা আৰু নন্দিতা খং নকৰিবা হত সকলোৱে মিলি জিমানে মোক ভুল প্ৰতিপন্ন কৰিব চেষ্টা নকৰো কিয় এইবাৰ মই মাৰ সিদ্ধান্ত মানি নলম দুটা মই তোমাৰ সিদ্ধান্তৰ বিৰুদ্ধে কেতিয়াও মাত নামাতো কিন্তু এটা কথা আশা কৰো তুমি যাতে কোনটো ভুল কোনটো শুদ্ধ সংকালে বুজিব হেতিয়া পৰা সকলোবিলাক কমলে সম্ভালিব মই কিন্তু তাৰ পৰা এটো আশা কৰা নাছিল এইটো সময়ত হি তোমাক মোক সাপোর্ট কৰা হলনি মাৰ কথামতে কাম কৰিছে হি মাক বহুত শ্ৰদ্ধা কৰে আৰু হি ইচ্ছা কৰিলো মাৰ কোনো কথাই পেলাব নোৱাৰে যদি পাৰা জীৱনৰ পৰা গুচি যোৱা বহুত দূৰৰ ধুনীয়া সপোন এটা বাস্তৱত পৰিণত হবলৈ গৈ আছে জানা দেউতাক হবলৈ যদি ইমান মন আছিল সোনকালে কিয় বিয়া নাপাতিলা কাৰণ তুমি অহা নাছিল দীপন এজনীয়েতো মোৰ বেয়া কৰি থৈ গৈছে এবাৰ আকৌ তই আহিলি তই মদ খাই আছ খাইছো এনি প্ৰব্লেম মই জানিছিলোৱে এইজনে কিবা এটা নহয় কিবা এটা সমস্যাৰ সৃষ্টি কৰিবই কাৰ কথা কলি পল্লৱী নকবি পল্লৱীৰ কথা বেয়া কৰি নকবি নকবি মানে তাই তোৰ কি হয় তই তাইক ভাল পাওঁ নেকি অঁ তাইক মই ভাল পাওঁ মোৰ জীৱনত প্ৰব্লেম ক্ৰিয়েট কৰিছে নন্দিতাই পল্লৱীয়ে নহয় দূৰ পৰা যে মই এনেকুৱা কথা শুনিম কেতিয়াও আশা কৰা নাছিলোঁ আৰু সকলো জানি শুনিও তই সেইজনীৰ লগত বৰুৱা ফেমিলিৰ ল'ৰা হৈ তোর এইবোৰ কৰিবলৈ লাজ নালাগিল ঘৰখনৰ সন্মানৰ কথা তই এবাৰো ভাবি নাচালি সন্মান মই দীপন কিয় এনেকুৱা কৰিছ কচোন দেউতাক হবলৈ ওলাইছ তো মোৰ দুখ ক'ত বুজি পাবি তহঁতৰ সহানুভূতিৰ মোৰ অলপো প্ৰয়োজন নাই মোক অলপ অকল ঘৰে থাকিবলৈ দে
কি হলো নিন্দিতা? ধৈর্য নেহেরুয়াবা অনিন্দিতা, মই দীপনের লগত কথা পাতিম। তুমি একটা কাম করা, নন্দিতাক অলমান শুবলৈ দিয়া। আজি দীপনের রুমত নালাগে, তোমার লগতে থাকক। পলম নকৰি এতিয়াই মা দেউতা সকলো কথা কোৱা গৈ। এতিয়া কব নালাগে, ৰাতিপুৱাকে কম। এনেও এতিয়া দীপনৰ হুছেই নাই। তুমি বাৰু কেনেবাকৈ দীপনৰ লগত কথা পাতিবলৈ যাওঁতে তাত নন্দিতা আছিল নেকি? যদি নন্দিতা এতিয়া কেতু অৱস্থাত দেখিছে নহয়, বৰ দুখ পাব। মই দীপনৰ ৰুমলৈ যাওঁতে নন্দিতা নাছিলেই। হলেও তুমি নন্দিতাৰ খবৰ এটা ল'বা। মই এতিয়াই যাওঁ। শুনাচোন, কথাবোৰ এতিয়াই কাকো নজনাবা। মই ভাবিছোঁ মাহঁতক কথাটো কোৱাৰ আগতে মই দীপনের লগত আকৌ এবার কথা পাতি চাও। আমার মাজতে যদি সমস্যাবোৰ সমাধান কৰিব পৰা যায়, মাহঁতক মিছামিছি টেনশন নিদিওঁ। এনেও দেখিছে নহয় ঘৰখনত কিমান টেনশন হৈ আছে। ঠিক আছে, হ'ব দিয়া। মই বাৰু কথাটো কাকো নজনাও, কিন্তু সোনকালে তুমি পল্লবীৰ কিবা এটা ব্যৱস্থা কৰা। মই নন্দিতাৰ এনেকুৱা এটা অৱস্থা মনে মনে বহি চাই থাকিব নোৱাৰোঁ। অতি সোনকালে সেইজনীৰ মুখা মই সকলোৰে আগত খুলি আছোঁ। পল্লৱী, মই চাগে তোমাক আগৰ দৰে ভাল পাই পেলাইছোঁ। আপোনালোকে জানো কেতিয়াবা মাৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিছে? মায়ে কি ভাল পায়, মায়ে কি বিচাৰে, কিহত সুখী হয়, তাৰ জানো কেতিয়াবা খবৰ লৈছে? তই এইখন ঘৰৰ মানুহক আপোন বুলি ভাবি সকলো কাম কৰি দিয়াৰ কোনো প্ৰয়োজন নাই। কাৰণ যিদিনাই তেওঁলোকৰ ওচৰত তোৰ প্ৰয়োজন শেষ হৈ যাব, সেইদিনাখনেই তেওঁলোকৰ ওচৰত তোৰ গুৰুত্বও নোহোৱা হৈ যাব। মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ, মন আনন্দিতা এই ক'ত আছে? বা শুইছে। শুইছে? কিন্তু তাইতো ৰুমতে নাই। বা আজি মোৰ লগতে থাকিব। সব ঠিকে আছেনে? মই নহ'লে তাইৰ খবৰ এটা লৈ আহোঁ ৰ'বা। নাই, এতিয়া নালাগে, তাইৰ চাগে টোপনি আহিছে। অঁ হয় নেকি? তাইৰ যত্ন ল'বা। কোৱা কি হ'ল? এতিয়ালৈকে শুয়েই আছা নেকি? ৰাতিপুৱাৰ পৰা এবাৰো ফোন কৰা নাই যে, নিচা বেছি হৈছে। চৰি, তেনেকুৱাই। তুমি কি কৰিছা? কি কৰিবা আৰু, তোমাৰ কাৰণে ৱেইট কৰি আছো। আহা সোনকালে। গৈ আছো। পল্লৱী, মই চাগে তোমাক আগৰ দৰে ভাল পাই পেলাইছোঁ।
Really? Thank you so much, Dipan. I love you too. ঠিক আছে, তুমি এতিয়া সোনকালে আহা। I'm waiting. নন্দিতা, মই মই কিন্তু আপোনাক বারে বারে কৈ আছো, আপুনি যি কৰিছে ভুল কৰিছে। তুমিও মোক তেনেকে কৈ আছা? অঁ কৈছো, কাৰণ মই জানো মায়ে যি কৰিছে ভালেই কৰিছে। আপোনালোকে জানো কেতিয়াবা মাৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিছে, মায়ে কি ভাল পায়, মায়ে কি বিচাৰে, কিহত সুখী হয় তাৰ জানো কেতিয়াবা খবৰ লৈছে? মই সদায় মায়ে বিচৰা ধৰণে কাম কৰি আহিছো, কিন্তু কিন্তু তাতো স্বার্থ সোমাই আছিল, কৰবাত নহয় কৰবাত আপোনাৰ লাভ হৈছিল। কিন্তু যেতিয়াই দেখিলে যে মায়ে আপোনাৰ স্বার্থৰ বিৰুদ্ধে সিদ্ধান্ত লৈছে, তেতিয়াই আপুনি মাক বেয়া পাইছে। তথাপিও নিজৰ কোম্পানীতে এমপ্লয় হিচাপে কাম কৰাটো জানো যুক্তিসংগত হৈছে। শুনক, নিজকে শুদ্ধ প্ৰতিপন্ন কৰিবলৈ সকলোৰে নিজা নিজা যুক্তি থাকে। কমল, ৰচোন কমল, তোক যে মই মাতিছো কিয় মাত দিয়া নাই? নাই এনেই, তোকতো আজিকালি মাতিবলৈ ভয় লগা হৈছে। কিয় তেনেকৈ ক'লি? তেনেকৈ নকৈ কেনেকৈ ক'ম? সেইদিনাখন তই ডাঙৰ বাইদেউক যিটো ব্যৱহাৰ কৰিলি, তই যে তেনেকুৱা ব্যৱহাৰ কৰিব পাৰিবি মই কেতিয়াও ভবা নাছিলোঁ। মই আচলতে বাইদেউক বহুত আগতে তেনেকুৱা ব্যৱহাৰ কৰিব লাগিছিল। মই যদি আগতেই সতৰ্ক হ'লোহেঁতেন তেতিয়াহ'লে কেতিয়াও এনেকুৱা দিন নাহিলহেঁতেন। বাইদেউ, তই কি কথা কৈ আছ? মই একো বুজা নাই। মই তোক এতিয়া একো বুজাই থাকিব নোৱাৰোঁ। মুঠতে তই জানি ল, মোৰ অন্তৰত একোৰা ক্ষোভৰ জুই জ্বলি আছে বাইদেউ। আৰু মই যি কৰি আছোঁ সেয়া মোৰ পৰিয়ালটো যাতে ভৱিষ্যতত আৰু সুখত থাকিব পাৰে তাৰ কাৰণে কৰি আছোঁ বাইদেউ। তই মিছাতে ভুল বুজি যিটি কাম কৰিবলৈ নাযাবি। মই একো ভুল কৰা নাই, কাৰণ মই বহুত আগতেই জানিব লাগিছিল যে এই পৃথিৱীৰ সকলো মানুহে স্বাৰ্থপৰ, আৰু সেইকাৰণেই মই আজিকালি মোৰ নিজৰ পৰিয়ালৰ বাহিৰে আন বেলেগৰ কথা ভাবিবলৈ বাদ দিছোঁ। বাইদেউ, ডাঙৰ বাইদেউ, বিন্দু, মা, এওঁলোকতো আমাৰ নিজৰ পৰিয়াল। নহয়, বাইদেউহঁতে আমাৰ লগত ইমানখিনি কৰাৰ পিছত অন্ততঃ মই তেওঁলোকক কেতিয়াও নিজৰ বুলি নাভাবোঁ। বাইদেউ, তই তই তেনেকৈ ক'ব পাৰিছ? অঁ পাৰিছোঁ, আৰু তোকো কওঁ শুন, তই এইখন ঘৰৰ মানুহক আপোন বুলি ভাবি সকলো কাম কৰি দিয়াৰ কোনো প্ৰয়োজন নাই, কাৰণ যিদিনাই তেওঁলোকৰ ওচৰত তোৰ প্ৰয়োজন শেষ হৈ যাব সেইদিনাখনেই তেওঁলোকৰ ওচৰত তোৰ গুৰুত্বও নোহোৱা হৈ যাব। গতিকে সাৱধানে চলিবি। বাইদেউ, এনেকুৱা কথা কেনেকৈ ভাবিব পাৰিলে? অতি সোনকালে তাইৰ মূৰৰ পৰা এই অপচিন্তাবিলাক আঁতৰাই পেলাব লাগিব, নহ'লে সকলো ধ্বংস। কি, তই কথাবোৰ মোক ৰাতিয়ে নজনালে কিয়? মা, ৰাতি তোমাক ফোন কৰাৰ সুযোগে নাপালোঁ। এবাৰ তোমাক ফোন লগাব লৈছিলোৱে, তেনে যে প্ৰিয়াবা আহিল। তই নন্দিতাক এক মুহূৰ্ত অকলে নেৰিবি, মই আজিয়ে গৈ আছোঁ। ঠিক আছে, তুমি সোনকালে আহা, বাক আৰু মই এনেদৰে চাই থাকিব নোৱাৰোঁ। তাইক আৰু মই এক মুহূৰ্ত সেইখন ঘৰত থাকিব দিব নোৱাৰোঁ, মই আজিয়ে গৈ লৈ আহিম তাইক। হ'ব দিয়া মা। অকল দীপনৰ লগতে নহয়, তুমি পল্লৱীৰ লগতো কথা পাতিবা। তাইৰ লগত অকল কথা পতাই নহয়, তাইক মই আজিয়ে তাৰ পৰা উলিয়াই দিম, আৰু আইতাক কৈ দীপনক তালৈ যোৱাটো বন্ধ কৰি দিম। তুমি মোক এটা কথা কচোন, তুমি যদি জানিছিলাই এইজনীয়ে সেইজনী পল্লৱী, তেনেহ'লে দীপনক তাইৰ ওচৰলৈ যাবলৈ কিয় দিছিলা? অন্তত মই এইটো কথা গম পোৱা হ'লে দীপনক তাইৰ ওচৰলৈ যাবলৈ নিদিলোহেঁতেন। জানিছিলা, তুমি সকলো জানিছিলা, কোৱা তুমি জানিছিলা নে নাই? বিয়াৰ আগতে দীপন আৰু পল্লৱীৰ ব্ৰেকআপ হৈছিল। তাৰ মানে তুমি সকলো জানি বুজি মোৰ পৰা কথা লুকাই ৰাখিলা, মোৰ জীৱনটো তুমি জানি বুজি ধ্বংস কৰিলা,
সি ঘরলৈ মদ খাই আহিছে, তার ইমান অধপতন কেনেকৈ হবলৈ পালে? ৰবা, এতিয়াই মোৰ পৰা দুই চৰ খালে সব চিধা হৈ যাব। মই যে কিবা এটা কবলৈ বিচাৰি আছো, আপুনি কেনেকৈ জানিলে? হেৰা, জীৱনৰ ত্ৰিশটা বছৰ একেলগে কটালো, তোমাক মই ভালদৰে বুজি পাওঁ। কোৱা। দীপন আৰু নন্দিতাৰ কিবা এটা হৈছে জানে? মানে? দীপনে কালি মদ খাই আহিছে আৰু নন্দিতাক বেয়া ব্যৱহাৰ কৰিছে। বেচেৰীজনীৰ যে কান্দি কাটি অৱস্থাই নাই। কি, সি ঘৰলৈ মদ খাই আহিছে? তার ইমান অধপতন কেনেকৈ হবলৈ পালে? ৰবা, এতিয়াই মোৰ পৰা দুই চৰ খালে সব চিধা হৈ যাব। ৰবচোন, এনেকৈ আবেগত কাম কৰিলে নহব, ভাবি চিন্তিয়ে কিবা কৰিব লাগিব, কাৰণ সিহঁতৰ দুয়োটাৰ জীৱনৰ কথা জড়িত আছে। সিহঁতো এতিয়া সৰু হৈয়ে আছে। মদ খাই আহি নন্দিতাৰ লগত কাজিয়া কৰাটো সি সৰু কাম কৰা নাই। সি ভুল কৰিছে, তাক আমি বুজাব লাগিব, শুদ্ধ পথলৈ আনিব লাগিব। দীপন এতিয়া ইমান সৰু হৈ থকা নাই যে তাক আঙুলিত ধৰি ভুল শুধৰাই জ্ঞান দিব লাগিব। মই এতিয়াই তাৰ লগত কথা পাতোগৈ। শুনকচোন, তাক এতিয়া এনেকৈ বুজাবলৈ গ'লে একোডাল নহ'ব। তই ইমান অধপতনে কেতিয়াৰ পৰা গ'লি? এক মিনিট, ই যদি কিবা ভুল কৰিছে তাক প্ৰশ্ন সুধিবলৈ কেৱল মোৰ অধিকাৰ আছে, কাৰণ ই মোৰ ল'ৰা। দীপ, তই মাজত নামাতিবি, আমাৰ মাজৰ প্ৰব্লেমবোৰ আমাৰ মাজত ৰাখ। ইয়াতে নন্দিতাৰ জীৱনৰ কথা জড়িত হৈ আছে। নন্দিতা মোৰ বোৱাৰী আৰু দীপন মোৰ ল'ৰা। তোৰ চিন্তাবোৰ প্ৰিয়াক লৈ সীমিত ৰাখ, নন্দিতাৰ কথা চিন্তা কৰিবলৈ মই আছো। কি হ'ল, ইমান টেন্স কিয়? ঘৰত ডাঙৰ হাংগামা হৈছে। নন্দিতাই তোমাৰ আৰু মোৰ সকলোবোৰ কথা গম পাইছে আৰু লাহে লাহে ঘৰৰ সকলোৱে কথাবোৰ গম পাই যাব। কি, কেনেকে
গম পালে তুমি কোনো খবর করা নাই ফোনও নাই হঠাৎ আহি ওলা লাগিছে কিয় মই অহাটো বিচৰা নাছিলে নেকি নাই নাই তেনুকা নহয় নন্দিতা কত আছে আছে সাকে নিজৰ মন পিছে তুমি আমাৰ মন মন